দলঙখনটো প্ৰায় ভাগি গৈছে বুলি ক'লেও মানে বেয়া নহয় আৰু ইতিমধ্যে কওঁ বুলি ক'লে প্ৰায় 60% মানে দলঙখন ভাগি গৈছে। সেয়া যাতে বিভাগীয় কৰ্তৃপক্ষ চৰকাৰলৈ এটা অনুৰোধ জনাইছোঁ, দলঙখন যাতে সম্পূৰ্ণভাৱে মেৰামতি নকৰিলেও যি যি অংশত ফাট লাগিছে সেই অংশটো যাতে বনাই দিয়ে যোৱাত আমাৰ ৰাইজৰ যাতায়াত কৰিবলৈ তথা অসমৰ উত্তৰ পাৰটো অহা যোৱা কৰা এখনেই একমাত্ৰ দলং, যিয়ে নেকি 1962 চনতে নিৰ্মাণ কৰা, হয়তো দুৰ্বল হৈছে, হোৱাৰ বাবে চৰকাৰেও যাতে অলপ সুন্দৰভাৱে মেৰামতি কৰি দিয়ে এই মই চৰকাৰলৈ সকলোৰে অনুৰোধ জনাইছোঁ। 1962 চনতে আমাৰ এই জীয়াবৰলী দলংখন নিৰ্মাণ কৰিছিলে। এতিয়া দলংখন বহুত বছৰ হৈ দলংখন ভয়াৱহতা ৰূপ লৈছে, ভয়াৱহতা ৰূপ লৈছে। গাড়ী অহা যোৱা কৰা হয়, কাৰণ ৰোগী নিয়া অনা নিয়া কৰা হয় এইখন দলঙৰ ওপৰতে। দলংখনৰ ওপৰত বহুতো এক্সিডেণ্ট হয়। এক্সিডেণ্ট হ'লে আমি মানুহজনৰ ওচৰত গৈ পেলাই পানী চানি ঢলা অনা নিয়া কৰোঁ আৰু মেডিকেললৈ আমি গাড়ী মাতি পেলাই পহুঁচাই দিওঁ। দলংখন ভালকৈ নিৰ্মাণ কৰি দিয়ে যেন কৃতিপক্ষৰ ওপৰত আমাৰ এয়াই অনুৰোধ। Thank you.